নমস্কাৰ অসমীয়া সাজপাৰলৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মেখেলা চাদৰৰ নতুন নতুন কালেকশ্যন লৈ আজি আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ আমি সাধাৰণতে আপোনালোকক যিবিলাক মাটিশালত বোৱা কাপোৰ সেই তেনেকুৱা ধৰণৰ কাপোৰসমূহে দেখুওৱাৰ চেষ্টা কৰোঁ আপোনালোকক এযোৰ হালত বোৱা কাপোৰ দিয়াৰ চেষ্টা কৰোঁ আজিও তাৰ ব্যতিক্ৰম নহয় আজিও মাটিশালত বোৱা ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকৰ বাবে লৈ আনিছোঁ তেতিয়াহ'লে বলকচোন পলম নকৰি আজি কালেকশ্যনসমূহৰ মাজলৈ যাওঁ আজি প্ৰথমতে আপোনালোকক দেখুৱাওঁ মাটিশালত বোৱা পিয়'ৰ টচৰ ৰিহা চাদৰ চাওকচোন কেচ বচা পিয়'ৰ টচৰ ৰিহা চাদৰ লৈ আহিছোঁ আপোনালোকক দেখুৱাবৰ বাবে এইবিলাক চাওক এইখন চাওক প্ৰথমতে মেৰুণ কালাৰত আছে পাৰিটো আৰু মাছটো প্লেইনকৈ এনেকৈ ৰখা হৈছে আৰু আচলত এনেকৈ ৰঙা আৰু বিভিন্ন কালাৰ মিলাই এনেকৈ কেঁচৰ কাম কৰি দিয়া হৈছে গ্ৰীণ আছে য়েল্ল' আছে হোৱাইট আছে চাওক এয়া আৰু কেছৰ কামটো চাওকচোন যথেষ্ট ডাঙৰকৈ কৰা হৈছে আৰু বহুত মিহিকৈ কৰা হৈছে মাজত চাওক কেঁচৰ মাজত এনেকৈ গোটাও কাম কৰি দিয়া হৈছে এয়া মাটিশালৰ পিয়ৰ টচৰ ৰিহা চাদৰ হ'ব এইবিলাক চাওক যথেষ্ট ধুনীয়া হয় কোৱালিটি কাপোৰৰ কোৱালিটি বহুত বেছি ভাল হ'ব এয়া চব মই ওচৰৰ পৰা দেখুৱাইছোঁ মাটিশালৰ কাপোৰ যিহেতু পিয়ৰ টচৰ ৰিহা চাদৰ আৰু যথেষ্ট দীঘল বহল হ'ব সকলো চাইজৰ মানুহে পিন্ধিব পাৰিব এই চাদৰখন যদি আপোনালোকৰ পচন্দ হৈছে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি টু হাণ্ড্ৰেড ৰুপিজত কেৱল মাত্ৰ বাইছশ টকাতে পাই আছে পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ নাম্বাৰ দিয়াই আছে নাইন ফ'ৰ জিৰ' ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' থ্ৰী ওৱান এই নাম্বাৰটোত আপোনালোকে কল অথবা হোৱাটছআপ কৰি আমাৰ পৰা কাপোৰসমূহ বুকিং কৰি ল'ব পাৰিব ইয়াৰ পাছতে এইখন এখন আছে চাওক এয়া মেৰুণ কালাৰতে হ'ব পাৰহিটো আগৰ দেখুওৱাখনৰ মেৰুণটো অকণমান ৰেড টাইপৰ আছিলে এইটো অকণমান কফি মেৰুণ টাইপৰ হ'ব যিটো চকলেট কয় চকলেট কালাৰ কয় সেই চকলেট কালাৰত হ'ব পাৰহিটো আৰু কেছৰ কাম আছে ৰঙা সূতাৰে কৰা চাওক এয়া ৰঙাৰে কেছৰ কাম কৰা হৈছে আৰু মাল্টিকালাৰত এনেকৈ দবোৱাৰ কাম কৰি দিয়া হৈছে মাছটো প্লেইনকৈয়ে ৰখা হৈছে এয়া চাওক কাপোৰৰ কোৱালিটি যথেষ্ট ভাল হ'ব আমাৰ ঘৰত বৈ থকা হৈছে এই ৰিহা চাদৰসমূহ আপোনালোকে আমাৰ পৰা ৰিহা চাদৰসমূহ ল'ব পাৰিব টুৱেণ্টি টু হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ বাইছশ টকা ইয়াৰ পাছতে এখন আছে চাব চকলেট কালাৰৰ পাৰিত আছে আৰু চকলেট কালাৰৰ সূতাৰে এনেকৈ ফুলৰ কাম কৰা হৈছে চাওক পিয়ৰ টচৰ ৰিহা চাদৰ হ'ব এইবিলাক আৰু মাজে মাজে চাব এয়া গোটেই চাদৰখনৰ গাতে এনেকৈ বুটা বাচি দিয়া হৈছে চাওক চকলেট কালাৰতে আছে এনেকৈ সৰু সৰুকৈ গছ বুটা কৰি দিয়া হৈছে এইখন চাওক বহুত বেছি ধুনীয়া হয় কোৱালিটি ব্লেক টচ বোৱা হৈছে এই চাদৰখন ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি ছিক্স হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ ছাব্বিছশ টকাত ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ নাম্বাৰ দিয়াই আছে নাইন ফ'ৰ জিৰ' ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' থ্ৰী ওৱান এই নাম্বাৰটোত আপোনালোকে কল অথবা হোৱাটছআপ কৰি আমাৰ পৰা কাপোৰসমূহ বুকিং কৰি ল'ব পাৰিব ইয়াৰ পাছতে পিয়'ৰ টছৰ এখন মেখেলা দেখাইছোঁ চাব এয়া খুব ধুনীয়া পিয়ৰ টছৰ মাটিশালত বোৱা এখন মেখেলা হ'ব মিচিঙৰ বিচনীঘাই কৰা হৈছে চাওক আমাৰ ঘৰতে বৈ থকা হৈছে এই মেখেলাসমূহ কোৱালিটি বহুত বেছি ভাল পাব আচলত এনেকৈ গেছৰ কাম কৰা আছে ডবোৱা কৰা আছে আৰু মাজত এনেকৈ মিচিঙৰ বিচনীঘাইটো কৰি দিয়া হৈছে চাওক আৰু বিচনী ঘাইটোত চাওক মন কৰিবচোন আপোনালোকে প্ৰতিটো পাহতে এটা এটা এনেকৈ বেলেগ কালাৰেৰে হাতেৰে কালাৰ মিলাই মিলাই কাম কৰা হৈছে চাওক এইখন পিয়'ৰ টচৰ মেখেলা হ'ব মাটিশালত বোৱা আৰু ওপৰলৈকে এনেকৈ বুটাৰ কাম কৰা আছে চাওক এয়া যথেষ্ট ওপৰলৈকে এনেকৈ বোটাৰ কাম কৰি দিয়া হৈছে আঁঠু বহুত বেছি ওপৰলৈকে বোটাৰ কাম কৰি দিয়া হৈছে এই মেখেলাখন যদি আপোনালোকৰ পচন্দৰ শাৰীত পৰিছে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি এইট হাণ্ড্ৰেড ৰুপিজ আঠাইছশ টকাত ল'ব পাৰিব পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে পিয়'ৰ টছৰ এযোৰ খুব ধুনীয়া কেঁচবচা যোৰা চাওক মাটিশালত বোৱা পিয়'ৰ টচৰ কেঁচ বচা যোৰা আপোনালোকৰ বাবে লৈ আনিছোঁ দেখাবৰ কাৰণে এয়া চাওক বহুত বেছি ধুনীয়া হয় এইখন চাদৰখন হ'ব প্ৰথমতে চাদৰখনৰ পাৰি চাওক এয়া পাৰিটো এনেকৈ চিলাই থোৱা হৈছে মাছটো প্লেইনকৈ ৰখা হৈছে মাজত গোটাৰ কাম দিয়া হোৱা নাই আৰু আচলটো চাওকচোন এয়া ইমান বেছি ধুনীয়াকৈ কেঁচৰ কাম কৰা হৈছে যথেষ্ট মিহিকৈ কৰা হৈছে কেঁচক ৰেড কালাৰত কেঁচৰ কাম কৰা হৈছে আৰু মাল্টি কালাৰত এনেকৈ ডবোৱাৰ কাম কৰা হৈছে বহুত বেছি ধুনীয়া হয় কাপোৰৰ কোৱালিটিও যথেষ্ট ভাল পাব ডাঠ পিঠ হ'ব আৰু দীঘল বহল হ'ব সকলো চাইজৰ মানুহেই পিন্ধিব পাৰিব লগত থাকিব এইখন মেখেলাখন চাওকচোন এইখন মেখেলাখন আহিব মেখেলাখনতো এয়া একেধৰণেৰে কেঁচৰ কাম কৰা হৈছে বহুত বেছি ধুনীয়া হয় মিহিব কৰা আছে মাটিশালৰ কাপোৰ যিহেতু মাটিশালৰ কাপোৰবোৰ এনেও যথেষ্ট ডাঠ পিচ হয় আৰু হাতৰ কামবিলাক বহুত বেছি ধুনীয়া হয় চাওক এয়া লগত থাকিব ইয়াৰে এইটো ব্লাউজৰ পিছটো এইটো আহিব ব্লাউজৰ পিছটো চাওক আৰু এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ছেভেন থাউজেণ্ড ৰুপিজ কেৱল মাত্ৰ সাত হাজাৰ টকাত আজি অফাৰ প্ৰাইজত আপোনালোকে ল'ব পাৰিব আমি ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজত আপোনালোকক দি আছিলোঁ কাপোৰযোৰ কিন্তু আজি অফাৰ প্ৰাইজত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ছেভেন থাউজেণ্ড ৰুপিজত সাত হাজাৰ টকাত পচন্দ হ'লে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব পিছতে আৰু এযোৰ পিয়'ৰ টছৰ মিচিং ডিজাইনৰ যোৰা লৈ আনিছোঁ আপোনালোকৰ বাবে চাওক এইযোৰ এইখন চাদৰখন আহিব চাওক এইখন চাদৰখন এয়া হ'ব আঁচলৰ কাম চাওক আচলত এনেকৈ চেনি দিয়া হৈছে আৰু বিচনী ঘৰটো এনেকৈ মৰা হৈছে আৰু ওপৰলৈ অহাৰ ডিজাইনত কৰা হৈছে চিম্পুল পিয়'ৰ টচৰ এযোৰ যোৰা আৰু ওপৰলৈ এনেকৈ মাল্টি কালাৰত গোটাৰ কাম কৰি দিয়া হৈছে চাওক পিয়'ৰ ওচৰ চিম্পুল এযোৰ যোৰা কোৱালিটি বহুত বেছি ধুনীয়া হয় আমাৰ ঘৰত বোৱা কাপোৰ হ'ব মাটিশালত বোৱা কাপোৰ লগত থাকিব এইখন মেখেলাখন চাওক এইখন হ'ব মেখেলাখন বহুত বেছি ধুনীয়া হয় কাপোৰ যথেষ্ট ডাঠ পিচ হ'ব আপোনালোকে নিশ্চিন্তভাৱে ল'ব পাৰে এই কাপোৰযোৰ আৰু লগত থাকিব এইটো কাপোৰযোৰৰ ব্লাউজৰ পিচটো চাওক এইটো আহিব ব্লাউজৰ পিচটো ব্লাউজৰ পিচটো বহুত বেছি ডাঙৰকৈয়ে আছে আপোনালোকে হাতীঘল ব্লাউজ বা থ্ৰী কোৱাৰ্টাৰ ব্লাউজো চিলাই ল'ব পাৰিব এই কাপোৰযোৰ যদি আপোনালোকৰ পচন্দৰ কাপোৰৰ শাৰীত পৰিছে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব প্ৰাইজ আহিব এইট থাউজেণ্ড ৰুপিজ আঠ হাজাৰ টকাত ল'ব পাৰিব পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে এযোৰ দেখুৱাইছো এইযোৰ চাওক খুব বেছি ধুনীয়া হয় এযোৰ আনকমন ডিজাইনৰ যোৰা হ'ব পাৰ্পল আৰু নেভি ব্লু কালাৰৰ গোটাৰে ফুলৰ কাম কৰা হৈছে চব এইটো হ'ব আচলৰ কাম এয়া চাওক আচলত এনেকৈ এয়া ফুলৰ কাম কৰি দিয়া হৈছে আৰু ডাঙৰকৈ দুলাইন গোটা দিয়া হৈছে গোটাৰ মাজে মাজে এনেকৈ পাৰ্পল আৰু ব্লুৰে মীনা কৰি দিয়া হৈছে চাওক আৰু গোটেই চাদৰখনৰ গাতে এনেকৈ ঘন ঘনকৈ গোটাৰ কাম কৰি দিয়া হৈছে চব পাৰ্পল আৰু ব্লু কালাৰ মিলাই পেলাই গোটাৰ কাম কৰা হৈছে বহুত বেছি ধুনীয়া হয় এয়া চাওক লগত থাকিব এইখন মেখেলাখন কাপোৰযোৰৰ মেখেলাখনতো আঁঠুৰ ওপৰলৈকে এনেকৈ গোটাৰ কাম কৰি দিয়া হৈছে এয়া চব পিয়'ৰ দছৰ মাটিশালৰ যোৰা হ'ব এইযোৰ আৰু লগত থাকিব এইটো কাপোৰযোৰৰ ব্লাউজৰ পিচটো চাওক এয়া এইটো ব্লাউজৰ পিছটো ব্লাউজৰ পিছতো এনেকৈ হাতৰ কাৰণে এটা পাৰি ডাঙৰকৈ ৰখা হৈছে এয়া চাওক ব্লাউজৰ পিছটো যথেষ্ট ডাঙৰকৈ আছে ঠিকুৱাতা হাতৰ ব্লাউজো চিলাই ল'ব পাৰিব বা হাত দীঘল ব্লাউজো চিলাব পাৰে বা যিসকলে নৰ্মেল ব্লাউজ ভাল পায় তেওঁলোকে নৰ্মেল কৰিয়ে চিলাই ল'ব পাৰিব এইখন মেখেলাখন চাওক ইমান বেছি ধুনীয়া চাওক কাপোৰৰ কোৱালিটি চাওক বহুত বেছি ধুনীয়া হয় এই কাপোৰযোৰ যদি আপোনালোকৰ পচন্দ হৈছে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব এইট থাউজেণ্ড এণ্ড ফাইভ হাণ্ড্ৰেড ৰুপিজ আঠ হাজাৰ পাঁচশ টকাত এই কাপোৰযোৰ ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব পাছতে মাটিশালত বোৱা চেমিনুনীৰ যোৰা দেখাবলৈ লৈছোঁ চাওক এয়া চেমিনুনিৰ যোৰা হ'ব এইযোৰ এইখন চাদৰখন হ'ব চাওক অৰেঞ্জ কালাৰত পাৰি দিয়া আছে আৰু অৰেঞ্জেৰে ফুলৰ কাম কৰা হৈছে চাওকচোন এয়া অৰেঞ্জ কালাৰে মাজে মাজে এনেকৈ ফুলৰ কাম কৰা হৈছে পাৰিটো অৰেঞ্জ কালাৰত আছে আচলত এয়া অৰেঞ্জৰ ফুলৰ কাম কৰা হৈছে চাওক এয়া মিচিঙৰ এটা ঘাইপতি মাৰি দিয়া হৈছে আঁচলত আৰু কাপোৰযোৰৰ চাদৰখনৰ কাপোৰযোৰৰ গাত চাওকচোন এনেকৈ গৰিয়লি দিয়া আছে চাওক চেমি নুনিৰ যোৰা হ'ব মাটিশালত বোৱা মাজে মাজে এনেকৈ গৰিয়লি দিয়া আছে চাওক কেমেৰাত ধৰিব পাৰিছেনে এয়া চব অৰেঞ্জ কালাৰত আছে কাপোৰযোৰ লাইট যিটো অৰেঞ্জ কালাৰ সেই লাইট অৰেঞ্জ কালাৰত আছে আৰু লগত থাকিব এইখন মেখেলাখন চাব এইখন আহিব কাপোৰযোৰৰ মেখেলাখন মেখেলাখনতো ওপৰলৈকে এনেকৈ গোটাৰ কাম কৰি দিয়া হৈছে এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিছটো চাওক মাটিশালত বোৱা চেমিনুনিৰ যোৰা হ'ব এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি নাইন হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ ঊনত্ৰিছশ টকাত পাই আছে পচন্দ হ'লে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে আৰু এযোৰ আছে চাওক মাটিশালৰ চেমিনুনীৰ যোৰা আগৰ দেখুওৱাযোৰ আছিলে অলপ লাইট অৰেঞ্জ কালাৰত আৰু এইযোৰ অলপ ডিপ অৰেঞ্জ কালাৰত আছে কাপোৰযোৰ চাওক পাৰিটো কাপোৰযোৰ আছে হোৱাইটত আৰু ফুলৰ কাম আছে অৰেঞ্জ কালাৰত চব চাদৰখনৰ পাৰিটো এনেকৈ অৰেঞ্জত থাকিব আৰু এইটো হ'ব আঁচলৰ কাম চবচোন আৰু গোটেই চাদৰখনৰ গাতে এনেকৈ বুটা বচা থাকিব চেমিনিৰ যোৰা হ'ব লগত থাকিব এইটো কাপোৰযোৰৰ ব্লাউজৰ পিচটো চব এয়া এইটো আহিব ব্লাউজৰ পিচটো আৰু এইখন আহিব ইয়াৰে মেখেলাখন এইখন মেখেলাখন চাওক মেখেলাখনত যথেষ্ট ওপৰলৈকে গোটাৰ কাম কৰি দিয়া হৈছে চাওকচোন চিম্পুল এযোৰ যোৰা চেমিননিৰ যোৰা হ'ব মাটিশালৰ গৰমত পিন্ধিবৰ বাবে এই কাপোৰসমূহ খুবেই আৰামদায়ক হয় এই কাপোৰযোৰ যদি আপোনালোকৰ পচন্দৰ কাপোৰৰ শাৰীত পৰিছে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি নাইন হাণ্ড্ৰেড ৰুপিচ কেৱল মাত্ৰ ঊনত্ৰিছশ টকা পচন্দ হ'লে দেৰি নকৰিব স্কিন শ্বটটো ল'বলৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে মাটিশালত বোৱা এযোৰ নুনী কটনৰ যোৰা দেখাইছোঁ আপোনালোকক চাওক অৰেঞ্জ কালাৰত আছে কাপোৰযোৰ হোৱাইট ব্লেক আৰু গ'ল্ডেন গুণা এনেকৈ ফুলৰ কাম কৰা হৈছে মাটিশালৰ নুনী কটনৰ যোৰা হ'ব চাব কাপোৰৰ কোৱালিটি বহুত বেছি ভাল হয় পিয়'ৰ নুনী কটনৰ যোৰা এইখন চাদৰখন আহিব চাওক প্ৰথমতেই এইখন চাদৰখন চাদৰখনৰ এইটো হ'ব আঁচলৰ কাম আৰু গোটেই গাতে এনেকৈ চাওক ডাঙৰ আৰু সৰু এনেকৈ মিলাই পেলাই বুটাৰ কাম কৰি দিয়া হৈছে এইখিনি এনেকৈ ডাঙৰ বুটা আৰু মাজে মাজে সৰু বুটা চাওক মাখি বুটা এয়া ব্লেক আৰু ব্লেক আৰু হোৱাইট আৰু গ'ল্ডেন লুনাৰে কৰা হৈছে বুটাৰ কাম আৰু গোটেই চাদৰখনতে এনেকৈ কাম কৰা আছে চাওক আৰু কাপোৰযোৰ ওচৰৰ পৰা মই দেখুৱাইছোঁ চাওক বহুত বেছি ডাঠ পিচ হয় মাটিশালৰ কাপোৰ যিহেতু মাটিশালত গোৱা চেমি নুনীৰ যোৰাসমূহত নুনী সূতাসমূহ আমাৰ ঘৰত পতা সূতা ব্যৱহাৰ কৰা হয় সেইবাবে কাপোৰসমূহ যথেষ্ট ডাঠ পিছ হয় কোৱালিটি বহুত বেছি ভাল হয় আপোনালোকে নিশ্চিন্ত মনে এই কাপোৰযোৰ ল'ব পাৰে আৰু কালাৰটো বহুত বেছি মৰম লগা চাওকচোন কিমান বেছি ধুনীয়া লাগিছে লগত থাকিব এইখন মেখেলাখন মেখেলাখনতো বহুত বেছি ওপৰলৈকে এনেকৈ ফুল আৰু সূতাৰ কাম মিলাই পেলাই কৰা হৈছে আৰু লগত থাকিব এইটো কাপোৰযোৰৰ ব্লাউজৰ পিচটো চাওক এইটো আহিব ব্লাউজৰ পিচটো আৰু এইকেইটা আহিব চাদৰখনৰ চাইটপাৰীকেইটা চাওক চাইটপাৰীকেইটাও বহুত বেছি ধুনীয়া যথেষ্ট ডাঠ পিঠকৈ কৰা হৈছে এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টুৱেণ্টি টু হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ বাইছশ টকাত এযোৰ ধুনীয়া নুনী কটনৰ যোৰা আপোনালোকে আমাৰ পৰা পাই আছে পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে এইযোৰ দেখুৱাই দিছোঁ চাওক পিটছ পিংক কালাৰত আছে নুনী কটনৰ যোৰা হ'ব এইয়া চাওক ৰেড আৰু গ্ৰীণেৰে ফুলৰ কাম কৰা হৈছে এইখন চাদৰখন হ'ব চাওক এয়া এইখন চাদৰখন এইটো হ'ব আচলৰ কাম ৰেড আৰু গ্ৰীণেৰে এনেকৈ ফুলৰ কাম কৰা হৈছে এইকেইটা আহিব চাদৰখনৰ চাইডপাৰীকেইটা চাওক এইকেইটা চাইটপাৰিকেইটা ৰেডেৰে কৰা হৈছে মাজে মাজে গ্ৰীণেৰে এনেকৈ মীনা কৰি দিয়া হৈছে লগত থাকিব এইখন মেখেলাখন চাব এইখন আহিব মেখেলাখন চিম্পুল এযোৰ যোৰা পিয়'ৰ নুনিকটনৰ যোৰা হ'ব নুনী কটনৰ যোৰাসমূহ গৰমত পিন্ধিবৰ বাবে খুবেই আৰামদায়ক হয় লগত থাকিব এইটো কাপোৰযোৰ ব্লাউজৰ পিচটো চাওক এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টু থাউজেণ্ড ৰুপিজ কেৱল মাত্ৰ দুহেজাৰ টকাত ইমান বেছি ধুনীয়া এযোৰ পিয়'ৰ নুনীকটনৰ যোৰা আপোনালোকে আমাৰ পৰা পাই আছে কালাৰটো চাওক বহুত বেছি মৰম লগা পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে এইযোৰ আছে চাওক অলিভ গ্ৰীণ কালাৰত আছে কাপোৰযোৰ যিটো জলফাই ৰং কয় আমাৰ জলফাই ৰঙত আছে কাপোৰযোৰ আৰু কপাৰ গুণাৰে ফুলৰ কাম কৰা হৈছে চাওক কপাৰ গুণাৰে এনেকৈ ফুলৰ কাম কৰা হৈছে আচলত এয়া চাওক এইটো হ'ব আচলৰ কাম গোটেই গাতে এনেকৈ কপাৰ গুণাৰে গোটাৰ কাম কৰি দিয়া হৈছে অলিভ গ্ৰীণ কালাৰত আছে কাপোৰযোৰ এইখন আহিব ইয়াৰে মেখেলাখন চাব এইখন মেখেলাখন মেখেলাখনতো যথেষ্ট ওপৰলৈকে এনেকৈ ফুল আৰু গোটাৰ কাম মিলাই পেলাই কৰি দিয়া হৈছে কোৱালিটি বহুত বেছি ধুনীয়া একেবাৰে নতুন ডিজাইনৰ নুনিকটনৰ যোৰা হ'ব এইবিলাক এইকেইটা হ'ব চাদৰখনৰ চাইবাৰীকেইটা চব এইকেইটা চাইবাৰীকেইটা আৰু এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিছটো আৰু এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব টু থাউজেণ্ড ৰুপিজ কেৱল মাত্ৰ দুহেজাৰ টকা পচন্দ হ'লে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব আজি মোৰ কালেকশ্যনসমূহ সিমানেই আছিলে মোৰ কালেকশ্যনসমূহ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা ধৰণৰ কাপোৰ মোৰ পৰা নেক্সট ভিডিঅ'ত চাবলৈ বিচাৰে তাকো কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চাই থকাসকলে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে প্ৰথমতে পায় আৰু প্ৰথমতে আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ ক্ৰয় কৰি ল'ব পাৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে বহুত বহুত ধন্যবাদ